Sunny Technology YouTube channel dole moy sani apnaluk sokoluke punarbar swagatam janaisu to darshok kokol aji asil BTC astabhut BTC astabhutor kunto party joy hoise apnaluko somporno ke ei video r madhyamare janam somporno ke sai thakibo video tu olopo skip no koribo astabhutot joyla promote boru BTC somporno hoise astabhutor prokriya haddangi promote boru hopekke buddan korile BJP UPPL aru GSP r sodossho sokole BPF e manilwa nai ei astabhut BTC hotonot holostilia poribekh তার মাজতে অধ্যক্ষৰ ঘোষণা জয় হৈছে প্ৰমোদ বৰু 22 জন পৰিষদৰ সমৰ্থন প্ৰমোদ বৰুক দৰ্শকসকল ইয়াৰ লগে লগে দুই নম্বৰ খবৰটি হৈছে উত্তপ্ত পৰিস্থিতিৰ বাবে 10 মিনিটলৈ স্থগিত বিটিচি সদন বিটিচি অধিবেশনত উত্তপ্ত পৰিস্থিতি হাগ্ৰাম মহিলাৰ নেতৃত্বত বিপিএফ পৰিষদৰ প্ৰতিবাদ আস্থাভোটৰ সন্মুখীন হ'ব প্ৰমোদ বৰু উত্তপ্ত পৰিস্থিতিৰ বাবে 10 মিনিটত সদন স্থগিত অধ্যক্ষৰ সন্মুখত প্লেকার্ড লৈ প্ৰতিবাদ বিপিএফ পৰিষদৰ তার বাবে 10 মিনিটত হটন স্থগিত করা হৈছে তো দৰ্শক সকল আজিৰ ভিডিঅটোৰ মাধ্যমেৰে আপোনালোকক এই হৰ ইনফৰমেচনটো দিবলৈ চেষ্টা কৰিলো যদি খবৰটো কোনি ভাল লাগিছে লাইক কৰিব আৰু ভিডিঅটো সকলোকে শেয়াৰ কৰি দিব যাতে সকলোৱে ইনফৰমেচনটো গম পায় তো দৰ্শক সকল আজিলে বাই বাই সন্ধিয়া আপোনালোকে 5 বজাৰ 26 বজাৰ লগে লগে আপোনালোকে সম্পূৰ্ণকে নিউজৰ ভিডিঅ পাই যাব এই ভিডিঅটো সাবলে আপোনালোকে একেবাৰে নাপাহৰিব তো দৰ্শক সকল আজিলে বাই বাই আকৌ এটা নেক্সট ভিডিঅত লগ পাম জয় আহোম